হেঁপাহ বহুত দিনৰ এটা সপোন পূৰণ হ'বলৈ গৈ আছে, মোৰ বহুত দিনৰ আশা আছিলে যে মিছা সৰু লাগে ন অলপ ভাড়া ঘৰ বিচাৰি ফুৰিছোঁ আমাৰ বা এগৰাকীৰ কাৰণে, দীপমালা বা যে বা মানে গুৱাহাটীত থাকিব কিবা কোচিং কৰিব, চ' শ্বিফ্ট হ'ব গুৱাহাটীলৈ, সেইকাৰণে বালৈ বিচাৰি ফুৰিছোঁ একদম চবতকৈ ভাড়া ঘৰ বিচাৰোঁতে কোন থাকিব, কিমান দাম পানী কেনেকুৱা, মানে এইবোৰ ইমান মাথা মাৰিব লাগে নহয়। গুৱাহাটীত ভাড়া ঘৰ বিচৰাটো মানে নিজৰ মানে এটা ৰিকুৱাৰমেণ্টছত পোৱাটো এটা বহুত টান কথা আৰু। এতিয়াও ভাড়া ঘৰৰ কথাই পাতি থকা হয়। গুড মৰ্ণিং, এইফালে একদম নেমু পানী খাই আছোঁ আৰু আজি আমাৰ একদম একচুৱেলি আলহী আহিব, বা আহিব, দীপমালা বাক আগতে দেখিছে চাগে ব্লগত, এটা দুটা ব্লগত দেখিছে, আৰু বা মানে একচুৱেলি গুৱাহাটীত শ্বিফ্ট কৰিব, তাই হেৰি ইয়াতে কিবা কোচিং ল'ব, চ' আমাৰ এৰিয়াতে চাইছে আৰু ভাড়া ঘৰ ঠিক কৰিবলৈ আজি আহিছে, আমাৰ ইয়াতো সোমাব, সেয়াই আৰু আহিলে দেখাম বাৰু। বা ফৰ দ্য ফাৰ্ষ্ট টাইম, ইমান দিনৰ চিনাকি তথাপিও আমি দুবছৰ হ'ল না গুৱাহাটীত অহা, কিন্তু আজি বা প্ৰথম আহিছে, একদম মানে একেবাৰে যেতিয়া গুৱাহাটীত থাকিব আহিব তেতিয়া আহিছে, হা হা, নতুনকে আহি কাৰণটো কৈ দিয়া, বা মাছ মাংস নাখায়, মাছ মাংস নাখায়, নহৰু পিঁয়াজো নাখায়, গতিকে বা আগতে কিনিছিলো কিন্তু বা বহুত দিন নাখা কাৰণে সেইটো মাছ মাংস বনাই দিলো, গতিকে তাৰমানে হেৰি হ'ল, এতিয়া এইটো নতুনকে কেৰাহীতে আনিছো, বা ইউজ কৰা বস্তুবিলাক মানে পূজা পাতলতো ইউজ কৰিব পাৰি, ভালে হয়, বা পৰা আনিব পাৰিম ন, পূজা পাতল কৰিলে ওচৰতে একদম। এতিয়া আমি আছো নুনমাটিত একদম পুৰা, আৰু এইকেইদিন পুৰা ব্যস্ত, মানে ভিডিঅ' ভালকে কৰাই হোৱা নাই, পুৰা অনবৰতে মানে ঘৰ ৰুম চাই ফুৰা কিবা ফুৰা তেনেকুৱা হৈ আছে, আৰু ইমান প্ৰব্লেম গুৱাহাটীত মানে চব মিলিবলৈ দিগদাৰ হৈ যায় ন, আৰু কিহৰ কাৰণে ৰুম চাই ফুৰিছোঁ মানুহে ক'ব অলপ পিছত, তাক মই ভিডিঅ' কৰিবলৈ দিম, য'ত মানে ঠিক হৈছে একদম ওপৰ পালোহি চিনেৰিটো চাবলৈ, ওপৰ পাৰো ধুনীয়া। সঞ্জীৱে কৈছে নে নাজানো, আচলতে আমাৰ এটা সপোন পূৰণ হ'বলৈ গৈ আছে, আৰু এই ভাইটিটো আমাৰ গোটেইখিনি হেল্প কৰি দিছে বিল্ডিংটোত আহা কি কৰে দেখুৱা কৰি দেখুৱা কৰা, আৰু ভাইটিটোৰ নাম হৈছে প্ৰাঞ্জল বৰুৱা, প্ৰাঞ্জল বৰুৱা হৈছে ভেৰি স্মাৰ্ট, সি কালি আহোঁতে আমি কালি চাবলৈ আহিছিলোঁ প্ৰথমবাৰ, তাৰপিছত সি গোটেইখিনি কৈছে একো নহয় দাদা, ভাল ভাল কথা পাতিল, কথা পাতি ভাল লাগিছে মালিকৰ লগতো, আৰু কাৰণটো কৈছে নে নাই, নাই মই কম পিছত বহি অকণ সময় ৰখি থাকক, মই কাৰণটো কৈ আছোঁ, আমি একচুৱেলি কিয় আহিছোঁ, কাৰণ মই এইটো এইখিনিয়ে ক'ব পাৰোঁ যে মোৰ ডাঙৰ সপোন পূৰণ হ'বলৈ গৈ আছে, আৰু মানে যিটো ভাবি আছিলোঁ বহুত দিন, আৰু ফাইনেলি এতিয়া কৰি আছো লাহে লাহে। নমস্কাৰ, মই বনস্পতি মুদৈ, আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ, আচলতে মোৰ বহুত দিনৰ হেঁপাহ, বহুত দিনৰ এটা সপোন পূৰণ হ'বলৈ গৈ আছে, মোৰ বহুত দিনৰ আশা আছিলে যে নিজাকৈ এখন মেকআপ একাডেমি অ'পেন কৰা, ফাইনেলি সেইটো ফুলফিল হ'বলৈ গৈ আছে অহা 1 জুন বুধবাৰে, মোৰ মেকআপ ষ্টুডিঅ'ৰ নাম হৈছে, মেকআপ একাডেমিৰ নাম হৈছে মানস মেকআপ ষ্টুডিঅ' এণ্ড একাডেমি, আপোনালোকৰ মৰম আশীৰ্বাদ লাগে, কাৰণ আপোনালোকৰ মৰম আশীৰ্বাদ হ'লেহে মই যিখিনি ভাবিছোঁ সেইখিনি সফল হ'ব পাৰিম বুলি মই ভাবিছোঁ আচলতে, আৰু এইখিনিতে কৈ থওঁ যিসকলে মোৰ পৰা প্ৰফেশ্যনেল মেকআপ শিকিব বিচাৰে, যিহেতু এইটো এটা ভাল প্ৰফেশ্যন বুলি মই আজিৰ সময়ত ক'ব পাৰোঁ, মোক কণ্টেক্ট কৰিব পাৰে, মোৰ নাম্বাৰ আছে 8136029681, আৰু মেকআপ একাডেমিখন অ'পেন কৰিবলৈ গৈ আছোঁ নুনমাটি বাছষ্টপৰ একেবাৰে সমীপত, বাছৰ কাৰণে আমি বেছি যাব নালাগে, একেবাৰে সমীপতে, গতিকে আহিব, আৰু 1 জুনত সেই সকলোকে নিমন্ত্ৰণ জনাইছোঁ মোৰ মেকআপ একাডেমি গ্ৰেণ্ড অ'পেনিঙলৈ, গতিকে সকলোৱে মৰম আশীৰ্বাদ কামনা কৰি আহি ফেঞ্চি বজাৰ পালোঁ, একদম পাৰ্কিং কৰিবলৈ জেগা বিচাৰি পোৱা নাই, আৰু এইফালে ওপৰত চাকচনে পৰা ঈদৰ ভাইবছ এতিয়াও আছেই, একচুৱেলি বেছি দিন হোৱাই নাই, আজিতো ছেটাৰডে হৈছে, 2-3 দিন হৈছে, সেইকাৰণে ঈদ ফিলটো হৈ আছে আৰু, অকণমান মোৰ স্কিন টোনৰ বেছি মানুহ পাওঁ, 27 মানৰ পেকৰ এইবিলাক কিনা গ'ল, পেকৰ ফাউণ্ডেশ্যন 1000 টকা গ'ল মোৰ, 5000 ওপৰত গৈছে, 5000টো মেকআপৰ কাৰণে 1000 টকা নহয় বাৰু, মই ফটো এখন মাৰোঁ বুলি হেৰি কৰিছোঁ, এইটো কি আছিলে, এইটো এইটো প্ৰাইমাৰ, মই খুলি থাকে অইল বেছ প্ৰাইমাৰ নহয়, অইল কণ্ট্ৰল প্ৰাইমাৰ, এইটো অইল কণ্ট্ৰল, দেখিছে নে অইল কণ্ট্ৰল প্ৰাইমাৰ পেকৰ, মই ফটো এখন মাৰিবলৈকে ৰেডি কৰি আছোঁ, অলপ ৰিএৰেঞ্জ কৰিলোঁ মোৰ বস্তুখিনি,
নতুনকৈ অনা বস্তুবোৰ ভৰাইছোঁ অকণমান, এই পেক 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 হৈ গৈছে গোটেইখন। আৰু ইয়াত আইচিডো পেলেট, ইয়াত অকল পেকৰ বেছ, ইয়াত ক্ৰাইলনৰ বেছ আছে, পেকৰ হাইলাইটাৰ, পেকৰ কি বুলি কয় এইটো ব্লাছাৰ আছে, ইয়াত স্কিন প্ৰিপেৰেশ্যনৰ বস্তু আছে, ইয়াত অইল ফ্ৰী, অইল কণ্ট্ৰল গোটেইখিনি, আৰু তাৰপিছতে অইলি হয়, এই গোটেইখিনি বস্তু ইয়াত আছে। আজি অকণমান ৰিএন্স কৰিছোঁ, এইখিনি এইখিনি আচলতে লেতেৰা নহয়, এই আপোনাৰ পাউডাৰ পৰে, দেখিছেনে মুচুৰে গৈছে, পাউডাৰবিলাক পৰে যে মেকআপ কৰিলে সেইখিনি অলপ লেতেৰা হৈ যায়, খালি বগা বগা পাউডাৰ পৰে। আপোনালোকৰ এই সুযোগতে মেকআপ বক্সটো দেখাই দিলোঁ কি কি থাকে, কেতিয়াও ভালকৈ দেখাম দিয়ক, ডিটেইলছত কম কি কি থাকে। এতিয়া জাষ্ট ওপৰতে ৰিএন্স কৰি যে তাকে দেখালোঁ। গুড মৰ্ণিং, গুড মৰ্ণিং, মানে এতিয়া 10:30 মানে বাজিলে আৰু মই আহি পালোঁ গণেশ কৰি পাৰ্টি মেকআপ এটা কৰিবলৈ। হেল্ল' ক্ৰিছ, এই কৃষ্ণৰ লগত কথা পাতিছোঁ। কৃষ্ণ শুন, মই কৈ আছোঁ, মোৰ এক্সাম দিওঁতে দেখিছিলে আমাৰ লগত একেলগে এল বি কৰা গোস্বামীদাৰ, ঋষিকেশ গোস্বামীদাৰ ঘৰলৈ আহিছোঁ। বৰ অলৰেডি আগতে মেকআপ কৰিছোঁ মই, বিয়াত আছিল, বিয়াৰ মেকআপ কৰিছিলোঁ, অলৰেডি আপলোডো কৰা আছে ভিডিঅ'। আৰু ফাইনেলি আজি ছেকেণ্ড টাইমৰ কাৰণে মাতিছে, ছেকেণ্ড নহয় থাৰ্ড টাইমৰ কাৰণে মাতিছে। আজি কিবা পাৰ্টি লোক এটা দিওঁ, আৰু যিয়ে কৰোঁ প্ৰসন্ন আছে, আৰু অলপমান পাৰ্টি লোক এটা দিব চেষ্টা কৰোঁ, কেনেকুৱা কি কৰোঁ দেখাই আছোঁ। আৰু বৰ্তমান তেওঁলোকৰ ঘৰত ল'লোঁ, আৰু এতিয়া বৌক মেকআপ কৰোঁ। বৌক এইটো কেইটাইম, থাৰ্ড টাইম ন, থাৰ্ড টাইম। হেল্ল' এভৰিৱান, গুড আফটাৰনুন। এতিয়া 3:30 বাজিছে আৰু আমি একদম পুৰা এইবিলাক মানে হেৰি কৰি লৈছোঁ, এনেকৈ থৈ গৈছোঁ আৰু ঘৰত যাব ওলাইছোঁ যিহেতু 5-6 days হৈ যাব। আৰু এইফালে একদম ভেণ্টিলেশ্যন কিবা কিবি চব বন্ধ কৰিছোঁ, নহ'লে বহুত ধূলি ধূলি হৈ যায় যে। আৰু ভাত আজি দালি তেনেকৈ আলু পিটিকা, কণী পিটিকা, আৰু মই পটল ফ্ৰাই কৰিলোঁ। তাৰপিছত মানুহে কওঁ এইফালে জি এম চি অফিচত গ'ল অফিচিয়েল কামখিনিৰ কাৰণে, একাডেমিখনৰ কিবা লাইচেঞ্চ কিবা কিবি উলিয়াব লাগে যে। তাৰপিছত সেইবোৰ কৰি থাকোঁতে এতিয়া আমাৰ সেয়া ঘৰ যাবলৈ অকণ লেটেই হৈছে আৰু, কিন্তু ভালো হৈছে, ৰ'দটো অকণমান কমিছে। তাৰপিছত সেই তলত গৈছে মালিকনী আণ্টিহঁতৰ তাত ৰেণ্ট তুলিবলৈ। তাৰপিছত এতিয়াখিনি সামৰি খুটৰি যাম আৰু। এই বৰষুণ দিব চাগে, বা পিছফালে ইমান ফুল, বহুত ফুল। আৰু মই আজি কিবা চিভিল অফিচত যাম বুলি কোৱা নাই, মোৰ কিবা লং পেণ্ট, ইয়াৰ পৰা মৰিগাঁৱলৈ নেকি যাওঁ, উপায় নাই, কাৰণ মই স্কুটি লৈ যাম আৰু পুৰা গ্ৰেজুৱেট হৈ কি গৰম লাগিছে, মোক কাপোৰ পিন্ধিবলৈ মন নাই। ফুলখিনি মানে আহিছে, ভাল লাগিছে ন, আহি আহি মৰিগাঁও পালোহি আৰু ইয়াতে জিন্স পেণ্ট এয়া আহি পালোঁ, আহি পাই তো এক মিনিটৰ দেই আহি পালোঁ। তাৰপিছত গা পা ধুই ইটো সিটো কৰি থাকোঁতে ইভেন কাইলৈ 26 তাৰিখৰ মেলা, বহাগৰ 26 তাৰিখে প্ৰতি বছৰে, যোৱা দুবছৰ হোৱা নাই কৰোণাৰ বাবে, এইবাৰ দুবছৰ মূৰত হৈছে, মানে বহুত বছৰৰ পৰা হৈ আছে এখন মেলা 26 বহাগ মৰিগাঁও হাবি বৰঙাবাৰীত একদম ডাঙৰকৈ কোপাই উলিওৱা মেলা হয়। আৰু আমি তালৈ যাবলৈ কালি এক্সাইটেড হৈ আছোঁ, সেইকাৰণেও আহিছোঁ ঘৰলৈ। তাৰ লগতে মোৰ বিয়াৰ মেকআপ আছে নগাঁৱত, আৰু ৰহাটো মেকআপ ক্লাছ দি আছোঁ গম পাইছেই, আৰু সাতে পাছে 12-13 কৰি আহি গৈছোঁ ঘৰলৈ, আৰু দুয়োখন ঘৰতে একদম সজীৱতৰ ঘৰত আমাৰ ঘৰত। এয়া মৰ্ণিং, একদম আলু পিঁয়াজ দাইল বনাইছে, বহুত গৰম দিছে যে। গুড মৰ্ণিং, একদম ৰাতিপুৱা উঠি গা পা ধুই, তাৰপিছত আমি অলপ উঠা দেৰি হ'ল, ৰাতি টোপনি যোৱা দেৰি হ'ল, বহুত এইবিলাক চিকেন টিকেন, চিকেন চিকেন মই বনাই আছোঁ, লোকেল চিকেন, এইবিলাক হাঁহ মাংস বনাই চলিবে দেখালেই। তাৰপাছতে আৰু ভাত বনাইছে, দালি বনালে, আৰু ঢেৰ ঢেৰ বনাবলৈ সৰু পাপৰ চাপৰ বেঙেনা চেঙেনা ফ্ৰাই কৰিবলৈ আছেই, সেইখিনি কৰি আছে। আৰু এতিয়া বৰ্তমান বনাই বহুত দিন হাঁহ, এতিয়া ৰুমত খাইছিলোঁ, কিন্তু ৰুমত হাঁহ মাংস খালে যিমান ভাল, ইমান ভাল নালাগে যিমান ইয়াত খালে ভাল লাগে, গতিকে খাম আজি অলপ ভাজি মাংস দিয়ে ভাত খাই লওঁ প্ৰথমে, ভোক লাগিছে নহয়, তাৰপাছতকৈ দেৰিকৈ খালে খাম, নাখালে নাই, কিন্তু প্ৰথমে ফ্ৰাই হাঁহৰ মাংসৰে ভাত কেইটামান খাই মেলা দেখাম অলপ পিছত, চাই দেখাম। দুপৰীয়া আমাৰ কাষৰ জয়শ্ৰী বৰহঁতৰ ঘৰতে আমি ভাত খালোঁ, একদম সঞ্জীৱ ধুনীয়াকৈ ৰেডি হৈ গ'ল, কমেণ্ট কৰিব কেনেকুৱা লাগিছে তাৰ কাপোৰযোৰ, তলৰ পৰা দেখাওঁ এনেকৈ একেবাৰে, অ' নতুন জোতা, কি নহয় নতুন পেণ্ট, নতুন চাৰ্টৰ পোৱালি, নতুন বিহুততো আমি কাপোৰ নললোৱে ন, এতিয়া মেলাতে পিন্ধিছোঁ, আগৰ দিনলৈ সৰুতে তেনেকুৱাই কৰোঁ, বিহুত নলওঁ, মেলাটো স্পেচিয়েল মানে আমাৰ কাৰণে। এতিয়া মোক চাবলৈ মন আছে নে মই কি পিন্ধিছোঁ, মানুহৰ দেখাই আছোঁ, আৰু এতিয়া আমি যাওঁ মেলা, কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'ব।
আৰু এই শ্বাৰ্টটো মই নতুনকৈ কিনিছোঁ সঞ্জীৱৰ এই শ্বাৰ্টখন একেলগে আৰু মই একদম ফেভৰেট কালাৰ এইটো হয় একে মানে মানে যিকোনো কালাৰ দেখিলে গোপেৰ চকুটো মই গোবৰক বুলি কওঁ মোৰো খুব ভাল লাগে এইটো কালাৰতে চকুটো ৰখাইছে আৰু মই অকণমান ৰেডি হ'লোঁ আজি সদায়তো যেনে যেনে থাকোঁ ৰুমাল গম পাইছে জেল চেল লগাই পৰে ষ্টাইল মাৰিছে উঠাই কৰি আৰু দুবছৰ মূৰত চাম এইটো মেলা একদম বহুত ভাল লাগিছে বহুত মানুহ হ'ব জেঠাই গৈ আছে আমি মিছকেটিত যাওঁ একদম ওচৰতে দেখাইছিলোঁ নহয় আগতে মানুহ গৈছে অলৰেডি কেৱল ঘূৰি ফুৰিছোঁ আমি ইফালৰ পৰা ইফাল গৰমত এঠাইত ৰখিবলৈ মন যোৱা নাই গাটো লৰাই লৰাই বতাহ লগাই লগাই ঘূৰি ফুৰিছোঁ বহুত মানুহ হৈছে কেমেৰা ধৰক কম কম লাগে কিন্তু গোটেই ফিল্ডখন বহুত ডাঙৰ আৰু মানুহে ভৰ্তি হৈ আছে একদম ভিতৰত সোমাব নোৱাৰি গৰম অলপ ওলাইছোঁ আকৌ ভিতৰত অলপ সোমাম আৰু অলপ ঘামিম আৰু অলপ ফূৰ্তি কৰিম তাৰপিছত ঘৰলৈ যাম আৰু এটা বেলেগ ধৰণৰ কিবা এটা হৈ থাকে ইয়াত আৰু হয়তো কাৰোবাক খুদিলেহে গম পাম একচুৱেলি বস্তুটো এই এক্টিভিটিটো কিয় হয় সঞ্জীৱে নাজানে আচলতে বহুত দিনৰ পৰা চাই আছে পৰা খুজি তই তহঁতক গাঁৱতে হয় তই নাজান এইটো বস্তু কিয় হয় মই ওচৰৰ পৰা দেখামগৈ এটা এক্টিভিটি হৈ আছে কিবা কোবাই কোবাই কিবা কিবা ডেফিনেটলি কিবা এটা আৰু তাতে হৈ আছে এইফালে হ'ব এতিয়া এই মানুহকেইঘৰত দেখিছে মানুহ দুজন এই দুজন ৰঙা ড্ৰেছ পিন্ধি আছে যে তেওঁলোকে কিবা কৰিব কোবাব কৰিব কিবা দেখাব মই কাৰোবাক সুধিম বাৰু যদি পাৰোঁ এইটো কি হয় আপোনাক জনাম ময়ো নতুনকৈ দেখিছোঁ লগ পাইছোঁ সঞ্জীৱ আঁতৰত আছিলে আৰু মই ভিডিঅ'খন কৰিবলৈ পাহৰিলোঁ মোবাইলটো আমি পাহৰিছোঁ আৰু মানুহজনে মাত দিলে পটককৈ এখন দিগদাৰ লাগি যায় এতিয়া ভিডিঅ' কৰিম নে মাতেই দিম এনেকুৱা হৈ গ'ল কিন্তু এবাৰ লগ পালে দেখাম আপোনালোকক কপাল আছেনে নাজানো দেখাম মেলাত ছোৱালী মানুহে ইমান বস্তু ল'ৰা মানুহে গুণাই সেইকাৰণে জেলপি খুৱাই ভাল আৰু ৩০ টকা নিবা নেকি এখন চবে ফ্ৰীতে পাই বেছি আছে ইমান বদমাছ কিনি লওঁ কিনি লওঁ বাই বাই বিচনীয়া পাতিকে বিচাৰি ফুৰিছোঁ গোসাঁই একদম এতিয়া নামঘৰলৈ লৈ যাব আৰু মানে মেলা শেষে আৰু অফিচিয়েলি মা মানুহৰ লগত গৈ আছে মই একদম খোজকাঢ়ি ইয়াৰ লগত গৈ আছোঁ এইফালে এইবোৰ বজাৰ ঘৰ সোমবাৰে হয় সাপ্তাহিক বজাৰ ইয়াতেই হয় আৰু